যে দেশৰ প্ৰধানমন্ত্ৰী হাজাৰ কোটি টকা এৰোপ্লেনত উৰে যেতিয়া আমি পিন্ধিবলৈ এটা আমাৰ গেঞ্জি কিনা আমাৰ অসুবিধা হৈছে আন্ডাৰ গাৰ্মেণ্টছ কিনা অসুবিধা হৈছে সেইখিনিতে যেতিয়া দেশৰ প্ৰধানমন্ত্ৰীয়ে 10 লাখ টকীয়া চুট পিন্ধে যেতিয়া প্ৰত্যেক আমাৰ VIP হেলিকপ্টাৰৰ নামত হাজাৰ হাজাৰ কোটি টকা খৰচ কৰা হয় আজি মোক এটা কথা কওকচোন এই মিটিংখনৰ সিদ্ধান্তৰ পাছত বাহিৰলৈ ওলাই কোনজন বিত্তীয় মন্ত্ৰীয়ে মিডিয়াৰ আগত তাক ৰিজাইনমেণ্ট দেখাল যে এটো মই অপোজ কৰিছিলোঁ কিন্তু তেওঁলোকে পাছ কৰাই ল'লে যুক্তিবাদলৈ স্বাগতম জনাইছোঁ নমস্কাৰ মই সমুজ্জ্বল দত্ত বিকাশৰ পথত কিমান আগুৱাইছে দেশ উন্নতিৰ পথত কিমান আগুৱাইছে ৰাজ্য এই প্ৰশ্নসমূহ সদায় থাকিবই কিন্তু তাৰ সমান্তৰালভাৱে বহুতো প্ৰশ্ন সন্মুখলৈ আহিছে শেহতীয়াভাৱে অসম চাহ নিগমৰ বাগিচা নিলামত দিয়াৰ সিদ্ধান্ত লৈছে তাৰ পিছত ৰাজ্যজুৰি প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়া হোৱা পৰিলক্ষিত হ'ল একেটা সময়তে GST-ক লৈ সাধাৰণ জনতাৰ মূৰত ৰাম টাঙোন সোধোৱাৰো অভিযোগ উত্থাপন হৈছে উল্লেখ্য বিষয়টোৱে হৈছে চিৰা দৈ কলম পেঞ্চিলত GST আৰোপ কৰিছে চিকিৎসালয়ৰ বিচনাৰ ক্ষেত্ৰতো GST আৰোপ কৰিছে BJP চৰকাৰৰ নেতৃত্বত দেশ কিমান আগবাঢ়িছে দেশ বিকাশৰ পথত কিমান আগুৱাইছে আৰু কোনবোৰ সমস্যাই জনতাক হাৰাশাস্তিৰ মুখামুখিলৈ ঠেলি দিছে হাৰাশাস্তিৰ মুখলৈ ঠেলি দিছে এই প্ৰশ্নবোৰ জনতাই উত্থাপন কৰিছে বিৰোধী ৰাজনৈতিক দলসমূহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু শাসক পক্ষই কি কয় ৰাজনৈতিক বিশ্লেষকসকলে কি মন্তব্য কৰিব বিচাৰে সেই সন্দৰ্ভতেই আজিৰ যুক্তিবাদ আজি আমি যুক্তিবাদত আমন্ত্ৰণ জনাই আনিছোঁ আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে লেখক বিশ্লেষক শিৱপ্ৰসাদ শৰ্মা ডাঙৰীয়া আদৰণি জনাইছোঁ আপোনাক অনুষ্ঠানলৈ আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে ৰাজনৈতিক বিশ্লেষক কিশোৰ কুমাৰ কলিতা ডাঙৰীয়া আদৰণি জনাইছোঁ আপোনাক অনুষ্ঠানলৈ আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে বিজেপিৰ মুখপাত্ৰ জয়ন্ত কুমাৰ গোস্বামী ডাঙৰীয়া আদৰণি জনাইছোঁ অনুষ্ঠানলৈ লাইভত আছে লেখক বিশ্লেষক ছাইদুল ইছলাম ডাঙৰীয়া আপোনাকো আদৰণি জনাইছোঁ অনুষ্ঠানলৈ আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে ৰাইজৰ দলৰ মুখপাত্ৰ আমিনুল হক ডাঙৰীয়া আপোনাকো আদৰণি জনাইছোঁ অনুষ্ঠানলৈ কিছু সময়ৰ পাছতে ষ্টুডিঅ'ত আহি উপস্থিত হ'ব আমচুৰ সাধাৰণ সম্পাদক ইমতিয়াজ হুছেইন ডাঙৰীয়া প্ৰথমতে আৰম্ভ কৰিব বিচাৰিছোঁ ৰাজনৈতিক বিশ্লেষক কিশোৰ কুমাৰ কলিতা ডাঙৰীয়াৰ পৰা যিহেতু শেহতীয়াভাৱে ৰাজনৈতিক প্ৰেক্ষাপটখন আমি দেখিছোঁ কিন্তু তাৰ সমান্তৰালভাৱে কেইবাটাও প্ৰশ্ন যে GST-ৰ প্ৰেক্ষাপটত শেহতীয়াভাৱে যিটো দেখিবলৈ পোৱা গ'ল শিক্ষাৰ্থীৰ মূৰত ৰাম টাঙোন সোধাইছে একেটা সময়তে চিকিৎসালয়ৰ বিচনাতো GST-ৰ কৰ আৰোপ কৰাক লৈ GST আৰোপ কৰাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু ৰাজ্যত ৰাজহুৱা খণ্ডৰ সম্পদসমূহ এফালৰ পৰা বিক্ৰী কৰিবলৈ আৰম্ভ কৰিছে নেকি BJP চৰকাৰখনে এই বিষয়বোৰক লৈ কি দেখিছে ৰাজনৈতিক প্ৰেক্ষাপট প্ৰথম কথাটো হৈছে কি আপোনাৰ লকডাউনৰ পৰৱৰ্তী সময়ত আমি সকলোৱে আশা কৰিছিলোঁ পৃথিৱীৰ বেছিভাগ দেশতে যিটো কৰিব বিচাৰিছিল বা সকলোৱে বিচাৰিছিল এইটো কথা যে মানুহে যাতে সকাহ পায় অত্যধিক মূল্যবৃদ্ধি যাতে নহয় এতিয়া গোটেই ইউৰোপ হওক বা আমেৰিকাত হওক ইনফ্লেশ্যনটো হৈছে মূল বিষয় আৰু এইটো কেৱল ভাৰতবৰ্ষতে নহয় গোটেই আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা আৰম্ভ কৰি উন্নত দেশসমূহতে এই একে প্ৰক্ৰিয়াটো হৈছে আৰু তাৰে মূল বিষয়টো হৈছে যে খাদ্য বস্তুৰ মূল্যটোৰ দামটো কমোৱা বা এচেঞ্চিয়েল কমোডিটিজবিলাকৰ দামবিলাক যাতে চৰকাৰৰ নিয়ন্ত্ৰণত থাকে এই একেধৰণে স্বাস্থ্যখণ্ডৰ ক্ষেত্ৰতো কথাটো একেধৰণৰ কথাই হ'ব এতিয়া যেতিয়াই GST-ত যিকোনো এটা বিষয়ত GST এটা লাগিব তেতিয়াই বস্তুটোৰ দাম বৃদ্ধি হ'ব মূল্য বৃদ্ধি হ'ব আৰু আপুনি বা মই আমি সকলোৱে জানো যে কোভিডকালীন পৰিস্থিতিৰ পাছৰ সময়খিনিত আমি যিখিনি ৰিকভাৰী ষ্টেট বুলি ক'ম সময়খিনি এই সময়খিনিত আমাৰ ইনকাম কিন্তু বঢ়া নাই বেছিভাগ মানুহৰ অৱস্থা খুবেই বেয়া হৈছে আৰু তাৰ প্ৰমাণটো হৈছে যে আজি বিগত কিছুদিনত অসংখ্য মানুহে আত্মহত্যা কৰিছে গুৱাহাটীতে আপুনি নিয়মীয়াভাৱে বহু মানুহ আত্মহত্যা কৰা আমি খবৰ পাইছোঁ প্ৰান্তে প্ৰান্তে হয়তো আত্মহত্যাৰ বহু খবৰ অহা নাই বা আমি তাৰ কোনো পৰিসংখ্যাও পোৱা নাই গোটেই দেশত কিমান মানুহে আত্মহত্যা কৰিছে আমি তাৰো খবৰ নাপাওঁ কিন্তু আমি জানো যে কোভিডৰ সময়ত যেতিয়া মেছিভ মাইগ্ৰেশ্যন হৈছিল তেতিয়া বহুত মানুহ মৰিছিল আৰু পৰৱৰ্তী সময়তো সেই মৃত্যুৰ হাৰটো চলিয়ে আছে বা আত্মহত্যাৰ খবৰবিলাক আহিয়ে আছে গতিকে মানুহক এইটো কথা নিশ্চিত যে মানুহৰ এতিয়া চলা বা মেলাৰ কাৰণে এটা বিশেষ টান দিন চলি আছে অতি কষ্টকৰ দিন চলি আছে যদি মানুহৰ আয়টো বাঢ়ে আয় বাঢ়িলেহে মানুহে মূল্যটো দিব পাৰিব গতিকে তাৰে আগতে যেতিয়া সকলো বস্তুত মূল্য বৃদ্ধি হৈছে গতিকে ইয়াৰে যিটো সাধাৰণ মানুহৰ যিবিলাক মানুহ এতিয়া ধৰক চৰকাৰী দৰমহা পায় বা যিবিলাক উচ্চবিত্ত মানুহ বা যিবিলাকে কোটি কোটি টকা ইনকাম হৈছে আমি জানো যে মাজৰ সময়খিনিত বহুত বিলিয়নাৰ সৃষ্টি হৈ গ'ল ভাৰতবৰ্ষত সেইবিলাকৰ কথা ক'ব নাযাওঁ বা যিবিলাকে চৰকাৰৰ ৰক্ষণাবেক্ষণত আছে এতিয়াও চৰকাৰী পক্ষৰ মানুহ যিবিলাক তেওঁলোকৰ সৈতে একো অসুবিধা নহ'ব
কিন্তু আমাৰ দৰে সাধাৰণ মানুহ যিবিলাকৰ মানুহৰ মান্থলি বা মাহেকীয়া আয় বঢ়া নাই সেইবিলাক মানুহৰ কাৰণে যে খুব ভয়ংকৰ দিন আহি আছে সেইটো নিশ্চিত। এইখিনি মোৰ প্ৰাৰম্ভিক মন্তব্য। ঠিক আছে, মই বিজেপিৰ মুখপাত্ৰ জয়ন্ত কুমাৰ গোস্বামী ডাঙৰীয়াৰ কাষলৈ গৈছোঁ। জি এছ টিৰ ক্ষেত্ৰত জনতাক ৰামটাঙত সোধাইছে বুলি কৈছে। আজিৰ দিনটোত দেখিবলৈ পোৱা গ'ল বিশেষভাৱে প্ৰতিক্ৰিয়া, বিৰোধীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বিজেপিৰ শোষণৰ স্বৰূপে জনতাক অতিষ্ঠ কৰি তুলিছে, এনেদৰেও মন্তব্য কৰিছে। একেটা সময়তে ৰাজহুৱা খণ্ডৰ সম্পদসমূহ বিক্ৰী কৰাৰ অভিযোগো উত্থাপন হৈছে। এই ক্ষেত্ৰক লৈ কি ক'ব? চাওক, যিটো যোৱা কিছুদিনৰ আগতে জি এছ টি কাউন্সিলৰ যিটো সিদ্ধান্ত, এই সিদ্ধান্তটো আচলতে অত্যন্ত যুগান্তকাৰী সিদ্ধান্ত। এইকাৰণে যিহেতুকে গোটেই কথাটো আপুনি যদি চায় তেতিয়াহ'লে পেকেজিং ফুড যিবিলাক, অৰ্থাৎ পেকেট কৰা হ'ব আৰু তাত পেটেণ্ট কৰা হ'ব, পেকেজিং এণ্ড পেটেণ্ট, পেটেণ্ট কৰা সামগ্ৰীসমূহত 5% জি এছ টি তাত লগোৱা হৈছে। কিন্তু এতিয়া তাৰ কথাটো চাবলৈ চাব যে এটা কথা আপোনালোকে মন কৰিব লাগিব, সেইটো কথা হৈছে কি যে যেতিয়া কোনো এজন ব্যৱসায়ীৰ যেতিয়া টাৰ্ণ অভাৰ আগতে 20 লাখ যেতিয়া আছিলে তেওঁ তেতিয়া জি এছ টি ৰেজিষ্ট্ৰেশ্যন কৰিবলগীয়া হৈছিলে। কিন্তু এই এতিয়া তাৰ সলনি তাক বৃদ্ধি কৰা হ'ল, অৰ্থাৎ 40 লাখ টকালৈকে যাৰ টাৰ্ণ অভাৰ তেওঁলোকে 40 লাখৰ ওপৰৰসকলেহে জি এছ টি ৰেজিষ্ট্ৰেশ্যন কৰাব লাগে। অৰ্থাৎ আমাৰ যি আইতাগৰাকীয়ে যি মুড়ি বনায়, আমাৰ যি খুৰীদেউহঁতে যি ছেল্ফ হেল্প গ্ৰুপত যি চিৰা মুড়ি দৈ আখৈ এইবিলাক বিক্ৰী কৰে, তেওঁলোকৰ কাৰণে জি এছ টি নালাগে। তেওঁলোকৰ টাৰ্ণ অভাৰ সেই 40 লাখৰ তলত। গতিকে আমাৰ যি যুৱকসকলে নতুনকৈ কাম কাজ কৰি এই ধৰণৰ সামগ্ৰীসমূহ উৎপাদন কৰিছে, তেওঁলোকে বজাৰ সৃষ্টি কৰিছে, বজাৰত তেওঁলোকে বিক্ৰী কৰিছে, তেওঁলোকে যদি পেকেজিং কৰিও বিক্ৰী কৰে তেতিয়াও জি এছ টি দিয়াৰ প্ৰয়োজন নাই। এইকাৰণে নাই যে 40 লাখলৈকে অৰ্থাৎ বৃদ্ধি কৰা হ'ল। গতিকে আমাৰ যি ক্ষুদ্ৰ ব্যৱসায়ীসকলক এনকাৰেজ কৰিবৰ কাৰণে, তেওঁলোকক সুন্দৰভাৱে যাতে ব্যৱসায় চলাব পাৰে তাৰ কাৰণে, আৰু একে সময়তে যিসকল বৃহৎ ব্যৱসায়ী তেওঁলোকে কি কৰিছিলে যে আমাৰ যি ক্ষুদ্ৰ উৎপাদকসকলৰ পৰা এই সামগ্ৰীসমূহ কিনি তেওঁলোকে পেটেণ্ট কৰিছিলে, পেকেজিং কৰিছিলে আৰু তেওঁলোকে ডাঙৰ ডাঙৰ মলত বিক্ৰী কৰিছিলে আৰু তাৰ ওপৰত জি এছ টি ইনক্লুড কৰা হৈছে। তেওঁলোকৰ টাৰ্ণ অভাৰ 40 লাখতকৈ বেছি। গতিকে আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলক সকাহ, আৰু একেটা সময়তে চৰকাৰে যাতে যি টেক্সৰ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়া যাতে সুচাৰুৰূপে চলি যায়, বৃহৎ ব্যৱসায়িক গোষ্ঠীৰ ওপৰত যাতে টেক্স লগাব পৰা যায় তাৰ কাৰণে এই ব্যৱস্থা কৰা হৈছে। আজি যদি এটা কথা চায়, আজি সৰভোগৰ দৈ, আজি দিচাংমুখৰ দৈ, এই দৈত জি এছ টি দিব নালাগে। কিন্তু এটা কথা চাওক, আজি সৰভোগৰ দৈ আৰু দিচাংমুখৰ দৈৰ পেটেণ্ট আছে, অৰ্থাৎ মাউথ মিডিয়াৰ জৰিয়তে, অৰ্থাৎ আমাৰ মুখে মুখে চলিত যি ব্যৱস্থা, এই ব্যৱস্থাৰ জৰিয়তে তাতে পেটেণ্ট আছে। গতিকে আজি আমূলৰ গাখীৰত আপুনি 5% জি এছ টি দিব লাগিব, দাম বৃদ্ধি হ'ব। কিন্তু আমাৰ একে সময়তে আমাৰ যি দাজুৱে বিক্ৰী কৰা গাখীৰ, আমাৰ কাঞ্চাই বিক্ৰী কৰা গাখীৰ, আমাৰ সৰু আমাৰ যি ৰামুগাঁৱৰ চিৰা, শিৱসাগৰ ৰামুগাঁৱৰ সেই চিৰা, আমাৰ সেই তিতাবৰৰ চাউল, এই ধৰণৰ বস্তুবিলাকত আমি জি এছ টি প্ৰদান কৰাৰ প্ৰয়োজন নাই। গতিকে গোটেই কথাটো হৈছে আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলক উৎসাহিত কৰা, আৰু একেটা সময়তে বৃহৎ গোষ্ঠীসমূহে যাতে ক্ষুদ্ৰ ব্যৱসায়ীসকলক মাধমাৰ খুৱাব নালাগে তাৰ কাৰণে তেওঁলোকৰ প্ৰডাক্টত 5% জি এছ টি ইনক্লুড কৰা হৈছে, যাৰ কাৰণে তেওঁলোকৰ প্ৰডাক্টত দাম বৃদ্ধি হ'ব, আৰু একেটা সময়তে আমাৰ ক্ষুদ্ৰ যিসকল লোক আছে তেওঁলোকৰ ব্যৱসায় বৃদ্ধি হ'ব। আমাৰ যেতিয়া আজি গোটেই কথাটোৱে আমি সেইধৰণে আমি চাব লাগিব। আৰু একেটা সময়তে যিটো কথা আপুনি চাহ বাগিচাৰ ক্ষেত্ৰত কথা কৈছে, যে চাওক, চাহ বাগিচাৰ গোটেই কথাটো হৈছে কি যে বিক্ৰী আৰু লীজৰ মাজত আমি পাৰ্থক্য বুজিব লাগিব। বিক্ৰী হৈছে পাৰ্মানেণ্ট ট্ৰেঞ্চফাৰ অফ দেয়াৰ টাইটল, অৰ্থাৎ তাৰ যে মালিকীস্বত্ব পাৰ্মানেণ্ট, অৰ্থাৎ স্থায়ীভাৱে প্ৰদান কৰা। কিন্তু লীজ হৈছে কি যে এটা নিৰ্দিষ্ট পিৰিয়ডৰ কাৰণে, অৰ্থাৎ 30 ইয়েৰ্ছৰ কাৰণে। আৰু এটা কথা চাব, আজি যিবিলাক চাহ বাগিচা, আজি সেই ব্ৰিটিছৰ যুগৰে যিবিলাক চাহ বাগিচা, সেই চাহ বাগিচাসমূহ পৰৱৰ্তী সময়ত আছাম টি কৰ্পৰেশ্যন লিমিটেডে যেতিয়া তাক ল'লে, ব্যৱসায় চলালে, সেই চাহ বাগিচাসমূহৰ সেই আওপুৰণিৰ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াৰ জৰিয়তে তাত চলি আছিলে। গতিকে তাক
সুন্দৰভাৱে যাতে তাৰ মেনেজমেণ্ট যাতে প্ৰপাৰ কৰিব পৰা যায় তাৰ কাৰণে হয়তো চৰকাৰে এই ধৰণৰ কথা বতৰাবিলাক চিন্তা চৰ্চা কৰিছে। এতিয়ালৈকে কিন্তু তাৰ প্ৰকৃতাৰ্থতে মূল ব্লু প্ৰিণ্ট এতিয়ালৈকে আহি পোৱা নাই। গতিকে যেতিয়া ব্লু প্ৰিণ্ট আহি পাব তেতিয়া আমি ভালদৰে গম পাম। কিন্তু এটা কথা ঠিক, সুন্দৰভাৱে যাতে তাৰ শ্ৰমিকসকলৰ যাতে কাম কাজবিলাক ভালদৰে চলি থাকে, তেওঁলোকৰ যাতে উন্নয়ন হয়, তেওঁলোকৰ স্বাৰ্থত যাতে বিঘ্নিত নহয়, আৰু একেটা সময়তে বাগানখনৰ যি ব্যৱসায় সেই ব্যৱসায়ো যাতে সঠিকভাৱে চলে তাৰ ব্যৱস্থাই অসম চৰকাৰে কৰিব। ঠিক আছে, মই আমিনুল হক ডাঙৰীয়াৰ কাষলৈ আহিছোঁ, ৰাইজৰ দলৰ মুখপাত্ৰ। তাৰপিছত মই সামগ্ৰিকভাৱে দুগৰাকীকৈ আমাৰ বিশ্লেষক আছে, শিৱপ্ৰসাদ শৰ্মা ডাঙৰীয়া আৰু ছাইদুল ইছলাম ডাঙৰীয়া, দুয়োগৰাকীৰ কাষলৈ যাম। আমিনুল হক ডাঙৰীয়া, ৰাইজৰ দলৰ বক্তব্য কি হ'ব? কৰোণা মহামাৰীৰ যি দুবছৰীয়া সময়ত সমগ্ৰ অসমে নহয় ভাৰতবৰ্ষৰে সৰু সুৰা ব্যৱসায়ী, মধ্যম শ্ৰেণীৰ ব্যৱসায়ীসকলৰ সম্পূৰ্ণ ব্যৱসায়ত বাধাগ্ৰস্ত হৈ পৰিলে। বহুতো ব্যৱসায়ী তেওঁলোকে ব্যৱসায় এৰি দিবলগীয়া বাধ্য পৰিছে। আজি যদি আমি আমাৰ চিনাকিয়ে কিছুমান ব্যৱসায়ী যিবোৰ আছিলে সেইসকলেও কৰোণা মহামাৰীৰ সময়ত যি অৰ্থনৈতিকভাৱে বাধাগ্ৰস্ত হৈ পৰিলে, তাৰ কাৰণে তেওঁলোকৰ ব্যৱসায়ত বাধাগ্ৰস্ত হ'ল। তাৰপিছত তেওঁলোকৰ সেই ভঙা কঁকালটো তেওঁলোকে থিয় হৈ উঠিব নোৱাৰা অৱস্থাতে আকৌ যেতিয়া জি এছ টিৰ মাধমাৰ, পূৰ্বৰে পৰা যি জি এছ টিৰ মাধমাৰ, সেই জি এছ টিৰ মাধমাৰৰ পিছত আকৌ জি এছ টিৰ এতিয়া মাধমাৰ, কৰৰ পিছত কৰ, বিশেষকৈ বিজেপি চৰকাৰখনক ক'ব লাগিব যে এটাৰ পিছত এটা কৰেৰে তেওঁলোকে সাধাৰণ জনতাৰ পৰা তেওঁলোকে টকাসমূহ চৰকাৰৰ ঘৰলৈ নিব বিচাৰিছে। তাৰ ফলত সৰু সুৰা ব্যৱসায়ী, বিশেষকৈ মধ্যম শ্ৰেণীৰ ব্যৱসায়ীসকল বাৰুকৈ হতাশগ্ৰস্ত হৈ পৰিছে। তেওঁলোকৰ ব্যৱসায় বন্ধ কৰি দিয়া অৱস্থা হৈছে। এইখন চৰকাৰ পুঁজিপতি, কেৱল বিশেষ কেইজনমান পুঁজিপতিৰ স্বাৰ্থত তেওঁলোকে কিছুমান আইন প্ৰণয়ন কৰি আছে কৰ সংগ্ৰহৰ ক্ষেত্ৰত। আটাইতকৈ আজি যদি এই 5% জি এছ টি চিকিৎসালয়ৰ আই চি ইউৰ বেডত, বিশেষকৈ 5,000তকৈ বেছি যেতিয়া হস্পিটেলৰ খৰচ হ'ব, তেওঁৰ আই চি ইউৰ বেডত 5% জি এছ টি দিব লাগিব। আজি কোনোবাই হস্পিটেলত বিলাক বহুলৰ কাৰণে যায় নেকি? যেতিয়া হস্পিটেলত এজন ৰোগীক বচাবলৈ যেতিয়া হস্পিটেললৈ লৈ যোৱা হয়, তাৰপিছত চৰকাৰৰ দায়িত্ব যে নহয়, চৰকাৰে শিক্ষা আৰু স্বাস্থ্যটোক তেওঁলোকে বিনামূলীয়া কৰিব লাগে। কিন্তু তাৰ পৰিৱৰ্তে ইয়াতে জি এছ টিৰ জৰিয়তে তেওঁলোকে সমগ্ৰ ভাৰতবৰ্ষত ভোট বেংকৰ স্বাৰ্থত এটাৰ পিছত এটা হিতাধিকাৰী সৃষ্টি কৰি আছে। তাৰ ফলত তেওঁলোকে জি এছ টি আজি বিভিন্ন সামগ্ৰীত, যি জি এছ টি বিশেষকৈ অত্যাৱশ্যকীয় সামগ্ৰীসমূহ, তেওঁলোকে কৈছে যে 25 কেজিতকৈ বেছি পেকেটৰ সামগ্ৰীসমূহ জি এছ টি দিব নালাগে। আজি সাধাৰণ দুখীয়া দৰিদ্ৰ শ্ৰেণী বা গাঁৱৰ শ্ৰমিক মানুহে কোনোবা 25 কেজিতকৈ বেছি পেকেট কিনিব নে কিবা পেকেটৰ সামগ্ৰী 1 লিটাৰ বা 1 কেজি 2 কেজিৰ পেকেটসমূহ কিনিব? 25 কেজিতকৈ অধিক পেকেট কোনে কিনিব? যিসকলৰ আৰ্থিকভাৱে স্বচ্ছল, যিসকলৰ দৈনন্দিন উপাৰ্জন ভাল, তেওঁলোকে। সেইকাৰণে এইখন চৰকাৰ যে সাধাৰণ দৰিদ্ৰ জনগণৰ চৰকাৰ নহয়, পুঁজিপতি গোষ্ঠীৰ চৰকাৰ, এইটোৱে প্ৰমাণ কৰি দিলে। আনকি কেৱল জি এছ টি নহয়, এটাৰ পিছত এটা যি কৰ সংগ্ৰহত এইখন চৰকাৰ পাকৈত, আনকি ব্ৰিটিছে যিধৰণে কৰ কাটল সংগ্ৰহ কৰি সাধাৰণ জনতাক টেটু চেপা দিছিলে, তাতকৈ এখন আগবঢ়া এইখন বিজেপি চৰকাৰ। ঠিক আছে, মই শিৱপ্ৰসাদ শৰ্মা ডাঙৰীয়াৰ কাষলৈ গৈছোঁ। ভাল দিনৰ স্বপ্ন দেখুৱাই বিজেপিয়ে বেয়া দিনৰ ইংগিত দিছে নেকি এইবোৰৰ জৰিয়তে? মানে ঘটনাটো হৈছে কি, এইটো বিজেপি চৰকাৰে নিজাববীয়াকৈ একো কৰিব নোৱাৰে ইয়াত, কাৰণ জি এছ টি বস্তুটোৰ লগত ষ্টেটকেইটা জড়িত হৈ আছে। এওঁলোকৰ ঘটনাটো হৈছে কি, দায়িত্বহীনভাৱে আমাৰ অপজিশ্যনে দায়িত্বহীনভাৱে অপোজ কৰি দিয়ে, যিটোৱে তেওঁলোকৰ মানে নেৰেটিভছটোক সুবিধা দিয়ে। কিন্তু তেওঁলোক আজি তেওঁলোকে এই জি এছ টিৰ যিখিনি ৰেট বঢ়াই দিছে, অল ইণ্ডিয়ান ডিষ্ট্ৰিক্টছ, কিয় কেৰালাত প্ৰটেষ্ট নকৰিলে, এই কিয় ৱেষ্ট বেংগলত প্ৰটেষ্ট নকৰিলে? চ' চবেই মানে ভাগিদাৰী, এইটো যিটো মানে তেওঁলোকে কয়, আজি হয়তো ৰাইজৰ দল বা চি পি এমৰ এতিয়া কেৰালাৰ বাহিৰে বেলেগত নাই, গতিকে এইটো মানে পাৱাৰত থাকিলে এটা বস্তুৰ বিৰোধিতা কৰিব লাগে, নাথাকিলে বিৰোধিতা কৰিব লাগে, এইটো তেনেকুৱা ধৰণৰ কথা এটা। ইয়াত কোনো মানে কাৰোবাৰ যে কিবা নিস্বাৰ্থ দেশপ্ৰেম বা ঐকান্তিকতা আছে তেনেকুৱা কথা মই মানি নলওঁ। ছেকেণ্ড কথাটো হৈছে, বিশেষকৈ এই যে ৰাজহুৱা খণ্ডৰ উদ্যোগৰ যিটো মানে বিক্ৰীৰ কথাটো খুব সহজভাৱে কৈ দিয়া হয়, মই এই টি গাৰ্ডেনৰ কথাটোৰ লগত মই জড়িত চাওঁ। এই টি গাৰ্ডেনখিনি, এইটো
বিমলা প্রসাদ চলিহা তেতিয়া আছে আৰু আমাৰ এই হেৰি পূর্ণনারায়ণ সিংহ এমপি আছিলে তে এটা ধৰণৰ হল কি যে অসমত প্ৰায় 10খন মান মানে হেৰি টি গার্ডেন মালিক বিলাকে হেই পয়সা পাতি প্ৰফিট কৰি পলে রিইনভেষ্ট নকৰাৰ কাৰণে গার্ডেন কেন সিক হল তেতিয়া আমাৰ হেই সোশিয়ালিষ্টিক যেটো মানে উদ্যম আছিলে যে এই গার্ডেন কিখন আমি তার লেবাৰক লৈ পলে এটা স্বপ্ন দেখি আমি হেৰি কৰিম তাৰ পিছত রাজ কুখৰ পৰা যথেষ্ট পয়সা ড্রেইন আউট হল হেই 10খন চাহ বাগিচাক লৈ পলে যথেষ্ট পয়সা যেতিয়া ড্রেইন আউট হৈ গল তেতিয়া তেওঁলোকে করলে কি এইটো হচ্ছে কমিউনিজমৰ গোটেই মানুহখিনি লিডারখিনি কলে যে আমাক এটলিষ্ট 2খন অতি প্রফিটেবল গার্ডেন লাগে আৰু এইটো হেই মানে যিকেইটা এজেন্সি হাউস আছে সে মেকনেলেন মেগৰ বা ডি আসাম কোম্পানি তেওঁলোকে 2খন টি গার্ডেন আমাকে দিব লাগিব আনফর্চুনেটলি তেনেকুৱা এখন টি গার্ডেনত মই ডাঙৰ হৈছোঁ লুংচুং ওয়াজ ওয়ান অফ দ্য মোষ্ট প্ৰফিটেবল টি গাৰ্ডেন মোষ্ট প্ৰফিটেবল মানে চবতকৈ বেছি প্ৰফিট হোৱা টি গাৰ্ডেনখন দি দিয়া হ'ল যে এ টি চিয়ে প্ৰফিট কৰিব লাগিব এ টি চিয়ে যেই গাৰ্ডেনখন ল'লে তেই দেখা গ'ল যে চব কামতে পাঁচ হাণ্ড্ৰা বাক কাৰো নিজা দায়িত্ব নাই কোনো যে গছ এজোপা ৰংটোৱে কিবা হৈছে গাৰ্ডেনখনৰ এনেকুৱা হ'লগৈ যে মেনেজাৰৰ ঘৰৰ গেটখন যিখন অনবৰত চকচকাই ঘূৰি আছিলে সেইখন চাৰিওফালে এই ঘাঁহ লাগি পেলাই জেম হৈ গ'ল চ' যিটো সৰু পা বা উদ্দীপনাহীন এক কাৰবাৰ পৰিলে যে মানে আৰু হেৰি এই যিখিনি মেনেজাৰ আছিলে মেনেজাৰখিনি ৰাতাৰাতি চৰকাৰৰ মানে অফিচাৰৰ দৰে ধনী হৈ গ'ল এম বি আই এটা যেনেকৈ ধনী হয় বা হেৰি এটা যেনেকৈ ধনী হয় তেনেকৈতো ব্যৱসায়িক প্ৰতিষ্ঠান এটা চলিব নোৱাৰে এতিয়া ব্যৱসায় এটা তোমালোককেই দিছিল তোমালোকে কমিউনিজম কৰিবা ছ'চিয়েলিষ্টিক পেটাৰ্ণৰ হেৰি আনিবা তোমালোকে এই বাল্টিক দেশবিলাকৰ দৰে তাতো হেৰিয়ে কৰে সমবায়ে কৰে তেনেকৈ কৰিবা তেনেকুৱা কিন্তু কাৰ্যটো তোমালোকে কি কৰিলা তোমালোকে না ইকুৱেল ডিষ্ট্ৰিবিউচন অফ তাৰ প্ৰফিট কৰিলা মানে কমিউনিজমৰ যিখিনি ছ'চিয়েলিজমৰ যিখিনি উদ্দেশ্য সেয়াও নকৰিলে বৰঞ্চ অধিক দৰিদ্ৰতাৰ ফালে লৈ গ'ল মানুহবিলাকে দা দৰমহা নোপোৱাকৈ লগুণে থাকিবলগা হ'ল মানে এ টি চি আসাম টি কৰ্পৰেশ্যনৰ গাৰ্ডেন কেইখনৰে অৱস্থা মই জানো মানে অতিশয় বেয়া অৱস্থা যে আগতে যিটো মানে সিহঁতে এইৰ অফ লিভিং আছিলে সেইটো শেষ হৈ গ'ল তেনেকুৱা এটা ষ্টেলমেট পৰিস্থিতি তেনেকুৱা এটা পৰিস্থিতিত কওকচোন কি কৰি পেলাই সেই গাৰ্ডেনকেইখন আমি চৰকাৰে তেওঁলোকৰ হেৰিৰ পৰা ফাণ্ডৰ পৰা টকা দি দি পুহি ৰাখিব তহঁতে গাৰ্ডেনত যি কৰ আমি তহঁতক দৰমহা দি পেলাই খুৱাই আছোঁ আৰু মানে ৰাইজক টেক্সিং কৰিব সেইটো কৰিব নেকি নে কোনোবা মেনেজমেণ্ট জনা মানুহৰ হাতত গাৰ্ডেনখন দিব দি পেলাই ক'ব যে আপুনি এইখন চলাওক 20 বছৰৰ ভিতৰত এইখন মানে এক প্ৰফিটেবল কাৰবাৰ কৰি দিয়ক কোনটো কৰিব মোক কওকচোন যেতিয়া গাৰ্ডেন এখন চিক হৈ গৈছে গাৰ্ডেন এখন চলিব নোৱাৰে দা দৰমহা দিব নোৱাৰে তেতিয়া যদি কোৱা যায় যে আমি ৰাজহুৱা বস্তুটো বিক্ৰী কৰিছোঁ ইতিমধ্যে আলোচনাখিনি শুনিছে যিখিনি আলোচনা আমি কৰিছো জি এছ টিৰ প্ৰসংগ উত্থাপন হৈছে ৰাজহুৱা খণ্ডৰ সম্পদ বিক্ৰী কথা ওলাইছে মুঠৰ ওপৰত বিকাশৰ পথত দেশ কিমান আগুৱাইছে ৰাজ্য সফলতাৰ দিশত কিমান আগুৱাইছে এই প্ৰশ্নটো এনেকুৱা নহয় যে দেশ মুঠেই আগুৱা নাই আৰু এনেকুৱাও নহয় যে দেশখন বহুত আগুৱাই গৈছে সকলো সমস্যাৰ সমাধান হৈছে এনেকুৱা কথাও নহয় কিন্তু মূল কথাটো এনেকুৱা আমি যদি আমি তথ্যৰ ফালে চাওঁ তেতিয়া আমি কথাবিলাক অলপমান বেলেগকৈ চাবলৈ বাধ্য বা ভাবিবলৈ বাধ্য হওঁ চৰকাৰে বিগত সময়ত কৰোণাৰ যি ভয়াৱহতা সেইখিনি সময়ত প্ৰতিটো পৰিয়ালক বিনামূলীয়া চাউল বা যোগান ধৰিছে আৰু সেইখিনি সময়ত সেইখিনি প্ৰয়োজন আছিল কিন্তু যি কেইদিনমান আগত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এটা মন্তব্য কৰিছে যে এই যিটো তেওঁ এই ধৰণৰ যিটো বিভিন্ন ফ্ৰি দিয়া কাৰবাৰ এই কাৰবাৰটো তেওঁ ৰাবৰি সংস্কৃতি বুলি কৈছে কৈ পেলাই এই ধৰণৰ বিষয়টোত তেওঁ জনতাক অলপ বেলেগকৈ চিন্তা কৰিব কৈছে মই এই বিষয়টো তেওঁ পজিটিভ বুলিয়েই লৈছোঁ বা যোগাত্মকভাৱে এই কথাটো লৈছোঁ লৈ পেলাই কৈছোঁ যে জনতাই এই বিষয়টো নতুনকৈ চিন্তা কৰাৰ পূৰ্বতে চৰকাৰসমূহে এই বিষয়টো কিন্তু প্ৰথমে চিন্তা কৰাৰ দায়িত্ব চৰকাৰৰ আছে আৰু সেই চিন্তাটো কৰিব লাগে এইকাৰণে
দেশত এনেকুৱা নহয় যে মানুহৰ এই বস্তু একেবাৰে যি কল্যাণকামী দেশ এখনত যি প্ৰয়োজন মানুহৰ সেই প্ৰয়োজনখিনিৰ ক্ষেত্ৰত চৰকাৰে গুৰুত্ব দিব নালাগিব। কিন্তু এনেকুৱা নহয় যে 80% মানুহক বিনামূলীয়া চাউল দিব লাগিব আৰু উৎপাদনৰ যিটো আমাৰ যিটো ব্যৱস্থা আমাৰ ভাৰত মই ভাবোঁ ভাৰতবৰ্ষৰ আটাইতকৈ যিটো শক্তি সেইটো জনসংখ্যা। আজিৰ তাৰিখত যিটো জনসংখ্যা ভাৰতত আছে এই এইখিনি আমি জনসংখ্যা বুলি ধৰি লৈছোঁ কাৰণে এইটো সমস্যাটো বেছি হৈ আছে। আমি যদি এইখিনিক যদি অলপমান বেলেগকৈ চিন্তা কৰি এই বিষয়টো যদি আমি মানৱ সম্পদলৈকে ৰূপান্তৰ কৰি তেওঁলোকক উৎপাদনশীলভাৱে ব্যৱহাৰ কৰিব পাৰিলোহেঁতেন হয়তো কথাবিলাক অলপ বেলেগকৈ আজি চিন্তা কৰাৰ পৰিৱেশ হ'লহেঁতেন। এতিয়া যি বিগত সময়ত আমি যিটো হাংগাৰ ইণ্ডেক্স দেখিছোঁ 116খন দেশৰ ভিতৰত হাংগাৰ ইণ্ডেক্সৰ ক্ষেত্ৰত ভাৰতৰ স্থান 101। দ্বিতীয় কথাটো আপুনি চাব দেশৰ আজিৰ তাৰিখত দেশত আটাইতকৈ মই ভাবোঁ এটা অভিলাষী এটা আঁচনি আছিল প্ৰধানমন্ত্ৰী উজ্বলা যোজনা। আৰু এই উজ্বলা যোজনাটোক মই অত্যন্ত অন্তঃকৰণেৰে সেই ছাপৰ্ট কৰিছিলোঁ আৰু ভাবিছিলোঁ এইটোৱে এটা বিশেষ কিবা এটা পৰিৱৰ্তন আনিব মহিলাৰ স্বাস্থ্যৰ ক্ষেত্ৰত বা পৰিয়ালবিলাকৰ স্বাস্থ্যৰ ক্ষেত্ৰত। কিন্তু আপুনি জানি আচৰিত হ'ব 90 লাখ এই উজ্বলা যোজনাৰ হিতাধিকাৰীয়ে প্ৰথমটো ৰিফিল কৰিব নোৱাৰিলে। এইটো মই কোৱা কথা নহয়, এইটো তথ্য দা হিন্দু কাকতৰ 9 মে'ৰ যিটো বাতৰি সেই বাতৰি মতে এই কথাটো মই আপোনাক কোট কৰিছোঁ। তাৰপিছত আপুনি দেখিব যোৱাকালি এটা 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 সংবাদ প্ৰতিষ্ঠান খুব নিৰপেক্ষ বুলি কয় ANI PTI এনেকুৱা ধৰণৰ তেওঁলোকে কৈছে যে ভাৰতৰ যিটো টকাৰ মূল্য এইটো ডলাৰৰ বিপৰীতে আটাইতকৈ নিম্নগামী হৈছে আৰু এইটো 1 ডলাৰৰ বিপৰীতে প্ৰায় 80 টকা পাৰ হৈ গৈছে। তেনেকুৱা প্ৰেক্ষাপটত মুদ্ৰাস্ফীতিকে ধৰি যিবিলাক বিষয় এই বিষয়বিলাকে ইতিমধ্যে সীমা চেৰাই গৈছে। আৰু তেনেকুৱা প্ৰেক্ষাপটত আপুনি যেতিয়া বজাৰলৈ যায় সমুজ্জ্বলৰ বজাৰ কৰে, কিশোৰদেৱে কৰে বা শিৱপ্ৰসাদ শৰ্মাদেৱে কৰে, জয়ন্তদেৱে কৰে বা আমি আটাই বজাৰ কৰোঁ। আৰু বজাৰ কৰিবলৈ যাওঁতে আপুনি যেতিয়া পইচা কিমান লৈ গৈছিল আৰু কিমান কি বজাৰ কৰি লৈ আহিলে এইটো যদি আপুনি মিলাই চাই বাকীখিনি কথা একেবাৰে সহজ। ঠিক আছে সাদুল ইছলাম ডাঙৰী, আপোনাৰ কাষলৈ আমি আকৌ যাম, আপোনাৰ কাষলৈ আমি আকৌ যাম। এই সমগ্ৰ বিষয়টোক লৈ আমি আলোচনা কৰিছোঁ ইতিমধ্যে শিৱপ্ৰসাদ শৰ্মা ডাঙৰীয়া, কিশোৰ কুমাৰ কলিতা ডাঙৰীয়া, বিজেপিৰ মুখপাত্ৰ জয়ন্ত কুমাৰ গোস্বামী ডাঙৰীয়া, ৰাইজৰ দলৰ মুখপাত্ৰ আমিনুল হক ডাঙৰীয়া সকলোৱে মন্তব্য ৰাখিছে। ইতিমধ্যে আমচুৰ সাধাৰণ সম্পাদক ইমতিয়াজ হুছেইন ডাঙৰীয়াও আহি উপস্থিত হৈছে। বিজেপি চৰকাৰৰ শেহতীয়া নীতি আৰু অসম তথা ভাৰতবৰ্ষৰ উন্নয়ন সন্দৰ্ভত কিমান দূৰ আগুৱাইছে দেশ আৰু ইয়াৰ লগতে GST প্ৰসংগটোক লৈ জনতাই কি মন্তব্য কৰিছে আৰু বিৰোধী ৰাজনৈতিক দলসমূহৰ প্ৰতিক্ৰিয়া কেনেধৰণৰ, ৰাজনৈতিক বিশ্লেষকসকলে কি ক'ব বিচাৰে, একেদৰে ৰাজহুৱা সম্পদৰ বিক্ৰী সন্দৰ্ভত কেনেধৰণৰ মন্তব্য আগবঢ়ায়। ইতিমধ্যে ষ্টুডিঅ'ত আহি উপস্থিত হৈছে আমচুৰ সাধাৰণ সম্পাদক ইমতিয়াজ হুছেইন। ইমতিয়াজ হুছেইনকো আদৰণি জনাইছোঁ। ইমতিয়াজ হুছেইন ডাঙৰীয়া, যিখিনি কথা ইতিমধ্যে আলোচনা হৈছে কিছু অংশ আপুনি শুনিছে, যি কি নহওক যে চিকিৎসালয়ৰ বিচনাৰ ক্ষেত্ৰতো GST ভৰিব লাগিব, একেটা প্ৰেক্ষাপটত চিৰা দৈ কলম পেঞ্চিল এনেবোৰ প্ৰসংগতো GST কথা আহি পৰিছে। জয়ন্ত কুমাৰ গোস্বামী ডাঙৰীয়াই উল্লেখ কৰিছে যে যুগান্তকাৰী এটা পদক্ষেপ লৈছে বুলি উল্লেখ কৰিছে বিজেপিয়ে। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে সাধাৰণ জনতাই কি কয়, সাধাৰণ জনতাই কি ক'ব বিচাৰিছে এই প্ৰসংগটোক লৈ, তেওঁলোক কিমান সুখী এই প্ৰসংগটোক লৈ। আমচু এই ক্ষেত্ৰত কি ক'ব? চাওক, আমচুৰ ফালৰ পৰা নহয়, মই এজন সাধাৰণ নাগৰিক হিচাপে মই নিজৰ বক্তব্য দাঙি ধৰিব বিচাৰিছোঁ ইয়াত। চাওক, 2014 চনৰ আগলৈকে মই যাম, যেতিয়া ইলেকশ্যন ৰেলী চলি আছিল তেতিয়া ভাৰতৰ তেতিয়া ভাবি প্ৰধানমন্ত্ৰীয়ে প্ৰত্যেকটো ইলেকশ্যন ৰেলীত বিভিন্ন কিছুমান শ্লোগান দিছিল। তাৰ আগতে তেওঁ প্ৰধানমন্ত্ৰী নহওঁতে তেওঁ বৰ্তমানৰ কেবিনেট কলিগছবোৰৰ বিভিন্ন আন্দোলন দেখা পাইছিলোঁ, য'ত চিলিণ্ডাৰ মূৰত লৈ লৈ হাতত বিভিন্ন বয় বস্তু লৈ লৈ কাৰণে তেওঁলোকে মূল্য বৃদ্ধিৰ আন্দোলন কৰিছিল। আৰু এটা বহু ডাঙৰ শ্লোগান আছিল 2014ৰ আগত, জব নাহি নহি হোগি মেহংগাই কি মাৰ আব কি বাৰ মোদী চৰকাৰ। এই মেহংগাই কি মাৰ 2014 আৰু এতিয়াৰ ভিতৰত যদি আমি চাওঁ, তেতিয়াহ'লে যদি আজি এই পেনেলত বহি কাৰণে কোনোবাই আমাৰ কো পেনেলিষ্টে এইটো এক যুগান্ত বা এটা এটা ভাল পদক্ষেপ ল'ব বুলি ক'ব বিচাৰিছে, তেতিয়াহ'লে এটা কথা তেওঁ স্বীকাৰ কৰিব লাগিব যে 2013 চনৰ প্ৰতিশ্ৰুতিবোৰ মিছা আছিল। সেই শ্লোগানবোৰ আচলতে অসমক তথা ভাৰতৰ ৰাইজক মূৰত টুপি পিন্ধাবলৈহে এইবোৰ শ্লোগান দিয়া হৈছিল, কাৰণ সেইটো হয়তো সঁচা হ'ব পাৰে বা আজিৰ কোৱা কথাখিনি সঁচা হ'ব পাৰে, দুটা একেলগে সঁচা হ'ব নোৱাৰে, এটা মিছা হ'বই লাগিব।
এতিয়া চাওক এইখন দেশ কি হিচাপে চলিছে, আপুনি যেতিয়া ব্যয়তকৈ বেছি আপুনি টকা পইচা আপুনি ধাৰ ল'ব লগাত পৰিব, এছিয়ান ডেভেলপমেণ্ট বেংক হওক, ৱৰ্ল্ড বেংক হওক, আই এম এফ হওক, চব বেংকৰ পৰা আপুনি হাজাৰ হাজাৰ কোটি টকা আপুনি ঋণ লৈ আছে। ঋণ লৈ কাৰণে আপুনি ডেভেলপমেণ্টেল কাম কিমান কৰিছে মই নাজানো, কাৰণ ডেভেলপমেণ্টেল কাম ইমানখিনিও আমাৰ নালাগে যি যি আমি ভাৰ ল'বলৈ নোৱাৰোঁ, কাৰণ তাৰ পাছত আমাৰ পকেটৰ পৰাই যায়। কিন্তু চাওক আগতেও কিন্তু ফ্ৰীবিজ আছিল, আজি 20 বছৰ আগত, 25 বছৰ আগত, 10 বছৰ আগতো আমি ফ্ৰীবিজ পাইছিলোঁ, বহুতে বিনামূলীয়া চাউল পাইছিল, কিন্তু তথাপিতো দেশখন 7% 7.5% গ্ৰ'থ ৰেটত আগুৱাই গৈ আছে। আজিৰ তাৰিখত এনেধৰণৰ কিয় কাৰণে হৈ আছে? চাওক যোন এইখিনি আমি ভুগিব লাগিব ৰাইজ হিচাপে, যোনসকল লোকে মহাৰাষ্ট্ৰ চৰকাৰ ওলট পালট হোৱা পিছত ফূৰ্তি কৰে সেইসকল ৰাইজে এইখিনি পাবই লাগিব। যোনসকল চৰকাৰে আজি প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত যদি ক্ৰছ ভোটিং হোৱাৰ কাৰণে ফূৰ্তি কৰে সেইসকল ৰাইজে আমি এইখিনি ভুগিবই লাগিব। কাৰণ এখন চৰকাৰ ইফালৰ পৰা সিফাল ঘূৰোতে প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন বা গভৰ্ণৰ কিবা আন ৰাজ্যসভা ইলেকশ্যনত ক্ৰছ ভোটিং এনেই নহয়, এইবোৰ চব ডাঙৰ ডাঙৰ টকাৰ খেল। ইমান টকা আপুনি যেতিয়া আমি দেখিম যে দেশৰ প্ৰধানমন্ত্ৰী হাজাৰ কোটি টকা এৰোপ্লেনত উৰে, যেতিয়া আমি পিন্ধিবলৈ এটা আমাৰ গেঞ্জি কিনা আমাৰ অসুবিধা হৈছে, আণ্ডাৰ গাৰ্মেণ্টছ কিনা অসুবিধা হৈছে, সেইখিনিতে যেতিয়া দেশৰ প্ৰধানমন্ত্ৰীয়ে 10 লাখ টকীয়া ছুট পিন্ধে, যেতিয়া প্ৰত্যেক আমাৰ VIP হেলিকপ্টাৰৰ নামত হাজাৰ হাজাৰ কোটি টকা খৰচ কৰা হয়, তেতিয়া সেইখিনি টকা ক'ৰ পৰা আহিব? তেওঁলোকে নিজৰ চেলাৰীৰ পৰাটো দিয়া নাই, আমাৰ নিচিনা লোকৰ পৰাই তেওঁলোকে পইচাখিনি কৰ্তন কৰে। আজি দুখ লগা কথা, এখন কল্যাণকামী ৰাষ্ট্ৰত কিন্তু আজিৰ তাৰিখত এডুকেশ্যন ফ্ৰী হ'ব লাগিছিল, হেল্থ ফ্ৰী হ'ব লাগিছিল। আজি হেল্থ আৰু এডুকেশ্যনত আপুনি চাওক কি হাৰত আপুনি চাওক, মই আপোনাক এটা হেৰি পঢ়ি শুনাই দি আছো, কি হাৰত আপোনাৰ চাওক, কাৰ্ড লাচি বাটাৰ মিল্কত একো টেক্স নাছিল, তাত 5%লৈকে গুচি গৈছে। হুইট ৰাইচ যোনবোৰ আমাৰ ষ্টেপল ফুড হয় আমি ডেইলি খাব লাগে, তাত 0%ৰ পৰা 5%লৈ গুচি গৈছে। জাগাৰী অৰ্থাৎ আমাৰ গুড় মোৰ দৰে বস্তু য'ত 0% 5%, হস্পিটেলৰ ৰুমত 0%ৰ পৰা 5% টেক্সেশ্যন হৈছে, আপুনি বেংক চেকতো 18% টেক্সেশ্যন লগাইছে। আপুনি চাওক আজি পৃথিৱীৰ ভিতৰত নাইজেৰিয়াক বিট কৰি ৱৰ্ল্ডত বিলাক ইণ্ডিয়া ইজ দ্য হেৰি পভাৰ্টি কেপিটেল অফ ইণ্ডিয়া, ফাৰ্ষ্ট আমি ছেকেণ্ড ফাষ্টেষ্ট গ্ৰয়িং নেশ্যনৰ পৰা আজি 164th ফাষ্টেষ্ট গ্ৰয়িং নেশ্যনলৈকে আমি অৱনমিত হ'লোঁ। ইমানখিনি হৈ যোৱাৰ পাছতো যে আমি দেশখন উন্নত কৰা বুলি ভাবোঁ, তেতিয়াহ'লে এইটো এটা গিমিক, এইটো এটা PRসকলৰ মানে তেওঁলোকৰ এটা তেওঁলোকৰ যোনখিনি চেষ্টাৰ বাবে এইবোৰ হৈ আছে, হয়তো মিডিয়াত ছ'চিয়েল মিডিয়াত বিভিন্ন কাৰণত আমি ক'বলৈ নাযাওঁ, মই ইয়াত যদিও এটা সংবাদ এটা প্ৰতিষ্ঠানত বহি আছোঁ তথাপিতো আমি জানো এনেধৰণৰ কেতিয়াও হোৱা নাছিল। আজি সংবাদ প্ৰতিষ্ঠানতো আজি বিশ্বাসযোগ্যতা, বিভিন্ন সংবাদ প্ৰতিষ্ঠানৰ বিশ্বাসযোগ্যতাও মানুহে আঙুলিয়াবলৈ আৰম্ভ কৰিছে, কাৰণ কিয় এনেইটো নিহিলে এইবোৰ বস্তু, তাত ডেফিনেটলি বহু লাখ লাখ কোটি কোটি টকাৰ আদান প্ৰদান হৈ আছে বিভিন্ন ক্ষেত্ৰত, প্ৰত্যেকটো ক্ষেত্ৰত হৈ আছে। আজি চৰকাৰ বনোৱাৰ পৰা হওক, প্ৰেচিডেঞ্চিয়েল ইলেকশ্যনত হওক, ৰাজ্যসভাৰ ইলেকশ্যন হওক, তেওঁলোকৰ এটা ভাল ইমেজ আনিবলৈ লাগিলে হাজাৰ কোটি টকীয়া এৰোপ্লেন এখন হওক বা 10 লাখ টকীয়া চুটটোৱে হওক, লাগিলে দেশৰ মানুহে নাখাই মৰিব পাৰে। এনেধৰণৰতো নিউজ আহিছে যে দেশৰ প্ৰধানমন্ত্ৰী বা দেশৰ নেতাবোৰে কি বস্তু খায়, আমিতো এনেধৰণৰ খবৰ পাইছোঁ যে 40,000 টকীয়া কিলো থকা মাছৰুম পৰ্যন্ত খায়। চ' এনেধৰণৰ কথাবিলাক কিমান দূৰলৈকে সঁচা এইবোৰ কথা নাজানো, কিন্তু এৰোপ্লেনৰ কথা, চুটৰ কথাটো এইবোৰ প্ৰত্যেকে জানে, আৰু আমিতো জানো এতিয়া এখন এখন ষ্টেট ইলেকশ্যনৰ পাছত কেনেকৈ ধৰণৰ ক্ৰছ ভোটিং হৈ আছে। আজিৰ তাৰিখত যে নহ'ব সেইটো আমি ক'ব নোৱাৰোঁ, প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন কেইদিনমান পিছত আমি নিউজটো পাম যে ইমান হাজাৰ হাজাৰ কোটি টকা যেতিয়া ব্যয় হৈ থাকে এখন ইলেকশ্যন কেম্পেইনিঙত, আমি গম পাওঁ 2014 চনৰ যোনখন ইলেকশ্যন কেম্পেইনিং হৈছিল তাত 30,000 কোটি টকা ব্যয় হৈছে, 2019ৰটো আৰু চাগে বেছি হৈছিল। এইবোৰ টকা আমাৰ পকেটৰ টকা হয়, আমি যদি এইবোৰ কথা আমি মনোনিৱেশ নকৰোঁ, হয়তো কোনোবা ৰাজনৈতিক দলৰ ব্যক্তিয়ে আহি কাৰণে তাক ডিফেণ্ড কৰিবলৈ পাৰে, তেওঁলোকৰ এইটো কৰ্ম হয়, তেওঁলোকে কৰিবই লাগিব। কিন্তু আমি নাগৰিক হিচাপে চিন্তা কৰিব লাগিব যে এইসকল লোকক আমি শাসনত ৰাখিবলৈ হকে, তেওঁলোকক 10 লাখ টকীয়া চুট পিন্ধাবলৈ, তেওঁলোকক হাজাৰ হাজাৰ কোটি টকা এৰোপ্লেনত বহুৱাবলৈ, আমি কি হস্পিটেলৰ ৰুমটোত আমি কি 5%কৈ টেক্স দি থাকিম নেকি? আমি বেংক চেকত 18%কৈ চেক টেক্স দি থাকিম নেকি? চিলিণ্ডাৰ তেলৰ কথাটো বাদেই দি দিছোঁ, টোল গেটৰ কথাটো বাদেই দি দিছোঁ, টোল গেটটো বাদ দিয়ক, এতিয়া টোলৰ ফিজো বাঢ়ি গৈ আছে। এইবোৰ কথা আমি চিন্তা কৰিবলৈ হ'ল ৰাইজ, ৰাইজ ধৰ্মৰ নামত আমাক উত্তেজিত কৰি কৰি কাৰণ ভোটৰ কিন্তু অংক মিলাই মিলাই কোনোবাই বহুত অভিলাষী জীৱন যাপন কৰি আছে, আৰু তাৰ ভাৰ কিন্তু আমাৰ জেপত পৰিছে, এতিয়া ৰাইজে সিদ্ধান্ত ল'ব লাগিব। জনকুমাৰ গোস্বামী ডাঙৰীয়া, নচ্ছেদ কৰিব নেকি ইমতিয়াজ হুছেইনৰ কথাকেইটা?
চাওক কথাটো হৈছে এনেকুৱা যে জি এছ টি কমিশ্যন মানে কি আমি সেই কথাটো জানিব লাগিব জি এছ টি কমিশ্যন অলপ আগত দাদাই ক'লে কথাটো যে জি এছ টি কমিশ্যনৰ অধ্যক্ষ হৈছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী অৰ্থাৎ চেণ্ট্ৰেল ফাইনেন্স মিনিষ্টাৰ অধ্যক্ষ আৰু মেম্বাৰ হৈছে তাৰ সদস্য হৈছে সম ভাৰতবৰ্ষৰ কেওখন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ যিসকল বিত্তমন্ত্ৰী তেওঁলোকৰ তাৰ সদস্য গতিকে আজিৰ এই জি এছ টি কমিশ্যনৰ যদি সিদ্ধান্ত হৈছে কিবা এই সিদ্ধান্ত প্ৰত্যেকটো ৰাজনৈতিক দলৰ চৰকাৰ থকা প্ৰত্যেকে তাক মানি লৈছে আজি কেৰেলাৰ চি পি এম আছে তেওঁলোকেও মানি লৈছে পাঞ্জাব আৰু দিল্লীত আপ আছে তেওঁলোকেও মানি লৈছে তৃণমূল কংগ্ৰেছ আছে বেংগলত তেওঁলোকেও মানি লৈছে কংগ্ৰেছ আছে ৰাজস্থানত তেওঁলোকেও মানি লৈছে গতিকে এই গোটেই কথাটো যে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰখনে কেৱল এই জি এছ টিৰ সিদ্ধান্ত লোৱা নাই আৰু দ্বিতীয় কথা হৈছে কি যে এইটো এটা কমন কনচেনচাস হৈছে আৰু এইটো এটা নিশ্চিতভাৱে সময়ৰ আহ্বান আৰু সেই সময়ৰ আহ্বান হিচাপে গণ্য কৰি এই নিশ্চিতভাৱে এক সুদূৰ প্ৰসাৰী সিদ্ধান্ত লৈছে আৰু এই কথাটো তাত গোটেই কথাটো পৰৱৰ্তী সময়ত আহিব কিন্তু এটা কথা ঠিক আজি আমাৰ যি জনসাধাৰণ আমাৰ যি সাধাৰণ জনসাধাৰণৰ ইয়াৰ ওপৰত কোনো ধৰণৰ প্ৰভাৱ নপৰে এইকাৰণে নপৰে মই আপোনাক ক'লোঁ আজি ঢেকিয়ালৰ গুড় আজি ঢেকিয়ালৰ গুড়ৰ কোনো পেটেণ্ট কৰোৱাৰ প্ৰয়োজন নাই কেৱল মাত্ৰ সেইসকল সামগ্ৰীত বাঢ়িব সেইবিলাক সামগ্ৰীত বাঢ়িব যিবিলাক সামগ্ৰীৰ বিক্ৰেতাৰ টাৰ্ণ অভাৰ হৈছে 40 লাখৰ ওপৰ আৰু তেওঁলোকে তাক পেকেজিং কৰিব লাগিব আৰু পেটেণ্ট কৰিব লাগিব গতিকে তাৰ তলৰ যিসকল বিক্ৰেতা থাকিব তেওঁলোকে আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ কোনো ধৰণৰ ইফেক্ট নহয় আমাৰ সাধাৰণ জনসাধাৰণে যি আমি আমাৰ মণিপুৰী খুৰীগৰাকীয়ে তৈয়াৰ কৰা সেই মুড়ি আমি খাওঁ সেই মুড়িত আমাৰ কোনো জি এছ টি দিব নালাগে আমি তিতাবৰৰ চাউল খাওঁ তাত আমি কোনো জি এছ টি দিব নালাগে আমি ঢেকিয়ালৰ গুড় খাওঁ তাত আমি কেতিয়াও জি এছ টি দিব নালাগে আমি খৰভোগ দিচাংমুখৰ দৈ খাওঁ তাত আমি কেতিয়াও জি এছ টি দিব নালাগে অৰ্থাৎ আমাৰ সৰ্বসাধাৰণৰ ব্যৱসায় বাঢ়িব এইকাৰণে বাঢ়িব যে বহুজাতীয় কোম্পানী যিবিলাক ডাঙৰ ডাঙৰ কোম্পানী তেওঁলোকে যিবিলাক পেকেজিং উলিয়াব তেওঁলোকৰ যিবিলাক পেটেণ্ট উলিয়াব তাত দাম বেছি থাকিব আজি আমূলৰ গাখীৰ নলৈ আমি আমি নিশ্চিতভাৱে আমি সেই সৰভোগৰ দৈ আমি খাব পাৰিম আমাৰ কোনোবা এজন কাঞ্চা ভাই বা দাজুৰ পৰা আমি লৈ আমি দৈ খাব পাৰিম গতিকে আমাৰ এই ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ অধিক শক্তিশালী হ'ব বহুজাতীয় কোম্পানীয়ে যাতে তেওঁলোকক মাৰধমাৰ খোৱা দিব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা কৰা হৈছে এইকাৰণে হৈছে যে ক্ষুদ্ৰ উৎপাদনকাৰী আমাৰ যুৱক যুৱতীসকলে বিভিন্ন সময়ত যি ধৰণে উৎপাদন কৰিছে এইবিলাক উৎপাদন কম দামত বহুজাতীয় কোম্পানীয়ে কিনি লৈছিলে আৰু কিনি লৈ তেওঁলোকে পেটেণ্ট ব্যৱহাৰ কৰি পেকেজিং কৰি তাক বহু দামত বিক্ৰী কৰিছিলে এতিয়া সেই কথাটো নাইকিয়া হ'ব আমাৰ নতুন আমাৰ খুৰীদৈয়ে উৎপাদন কৰা আমাৰ খুৰীদৈহঁতৰ যিটো ছেল্ফ হেল্প গ্ৰুপ এই ছেল্ফ হেল্প গ্ৰুপে উৎপাদন কৰা আমাৰ লাড়ু পিঠা আমি জি এছ টি নোহোৱা জি এছ টি নিদিয়াকৈ আমি খাবলৈ পাম আমি গুড় জি এছ টি নিদিয়াকৈ খাবলৈ পাম আমি সেই শিৱসাগৰ ৰামুগাঁৱৰ চিৰা আমি জি এছ টি নিদিয়াকৈ খাব পাৰিম গতিকে এই গোটেই কথাটো এটা ৰাজনৈতিক কেৱল মাত্ৰ ভাৰতীয় জনতা পাৰ্টিৰ বিৰোধ কৰিবৰ কাৰণে একাংশ ৰাজনৈতিক অভিসন্ধি ব্যক্তিয়ে এই ধৰণে এক ভুৱা প্ৰচাৰ কৰিছে আৰু এইকাৰণে কৰিছে যে তেওঁলোকে আজি তৃণমূল কংগ্ৰেছেতো কৰা নাই আজি তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জীয়েতো আজি ক'ব নোৱাৰে যে জি এছ টি সিদ্ধান্ত ভুল তেওঁলোকেতো তাত ৰিজাইনমেণ্ট দেখুওৱা নাছিলে কমিশ্যনত নাই চাওক আপুনি বিৰোধিতা কৰিছে ৰাজনৈতিকভাৱে কৰিছে কিন্তু মিটিঙত যেতিয়া কমিশ্যনৰ মিটিঙত তেওঁলোকৰ ফাইনেন্স মিনিষ্টাৰে বিৰোধিতা কৰিছিলে নেকি মোক এটা ষ্টেটমেণ্ট দেখাওকচোন যিটো কমিশ্যন আছে তাতে কমিশ্যনৰ সভাত তৃণমূলক প্ৰতিনিধিত্ব কৰা বেংগলক প্ৰতিনিধিত্ব কৰা তেওঁলোকৰ ফাইনেন্স মিনিষ্টাৰে ৰিজাইনমেণ্ট দেখুৱাইছিলে নেকি মোক ষ্টেটমেণ্ট দিয়ক মোক আজি চি পি এম যি আজি সংখ্যাগৰিষ্ঠ মই কৈছো হয় আপুনি ঠিকে কৈছে মই তাৰ উত্তৰটো দিলো যে আজি মোক এটা কথা কওকচোন এই মিটিংখনৰ সিদ্ধান্তৰ পাছত বাহিৰলৈ ওলাই কোনজন বিত্তীয় মন্ত্ৰীয়ে মিডিয়াৰ আগত তাক ৰিজাইনমেণ্ট দেখুৱালে যে এইটো মই অপোজ কৰিছিলো কিন্তু তেওঁলোকে পাছ কৰাই ল'লে কোনজনে এটা বাইট মোক দেখুৱাওক গতিকে সকলোৱে এইটো মানি লৈছে প্ৰত্যেকখন চৰকাৰে মানি লৈছে সময়ৰ আহ্বান ভাৰতবৰ্ষ উন্নয়ন হ'ব লাগিব ভাৰতবৰ্ষ বিশ্বগুৰু হ'ব লাগিব আৰু তাৰ কাৰণে এই ধৰণে কাৰণ চাওক আজি আয়কৰ দিয়ে মাত্ৰ 3% লোকে ভাৰতবৰ্ষৰ এই 133 কোটি জনতাৰ মাত্ৰ 3% আয়কৰ দিয়ে ঠিক আছে দেশ চলিব কেনেকৈ মই কিশোৰ কুমাৰ কলিতা ডাঙৰীয়াক এটা কথা সুধিব বিচাৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে শেহতীয়াভাৱে
বিরোধী রাজনৈতিক দলসমূহৰ পৰা বিৰোধ নোপোৱা এটা অৱস্থাৰ সৃষ্টি হৈছে। ইয়াৰ কাৰণ হৈছে যে আঞ্চলিক দলসমূহ ভাৰতীয় জনতা পাৰ্টিয়ে হওক বা এন ডি এৰ গ্ৰাহতেই হওক বা ৰাষ্ট্ৰীয়তাবাদী শক্তিৰ হাততেই গ্ৰাস কৰা পৰিলক্ষিত হৈছে বিগত সময়ছোৱাত। সেয়া বহু উদাহৰণ বহু সময়ত আছে আঞ্চলিক শক্তি কেনেদৰে নিষেধ হৈছে। এই শেহতীয়াভাৱে যিটো কথা জয়ন্ত কুমাৰ গোস্বামী ডাঙৰীয়ে উল্লেখ কৰিছে যে কোনো এগৰাকীয়ে বিৰোধ কৰা নাই, জি এছ টি কাউন্সিলৰ যি বৈঠক তাৰ পৰৱৰ্তী সময়ত কোনো এগৰাকীয়ে বিৰোধ কৰা নাই, বিল পাছ হোৱাৰ পৰৱৰ্তী সময়ত বিৰোধ কৰিছে, এনেধৰণৰ মন্তব্য কৰিছে। আচলতে এনেকুৱা হৈছে নেকি যে ৰাজনৈতিক দলসমূহকো এফালৰ পৰা কিনিবলৈ আৰম্ভ কৰিছে? না চাওক, জি এছ টিৰ গোটেই বস্তুকেইটা এটা খুব টেকনিকেল বস্তু, এটা এটা চেণ্ট্ৰেলাইজ বস্তু। এইটো চেণ্ট্ৰেলাইজ বস্তু মানে জি এছ টি কাউন্সিলৰ যেতিয়া এটা সিদ্ধান্ত লোৱা হয়, ষ্টেটবিলাকৰ আচলতে অথৰিটি বিশেষ নাথাকে যে তেওঁলোকে অপোজ কৰিলে সেইটো মানি লোৱা হ'ব, সেইটো আচলতে নহয়। দ্বিতীয় কথাটো হৈছে কি, ৰাজস্থান গভৰ্মেণ্টে এটা সিদ্ধান্ত লৈছে বিধানসভাত যে তেওঁলোকে জি এছ টিৰ এইটো বিৰোধিতা কৰিব, নতুন জি এছ টি ইম্পজিশ্যনক লৈ তেওঁলোকে আজি এটা ৰিজলিউশ্যন লৈছে, গতিকে একেবাৰে নোলোৱা কথাটো নাই। দ্বিতীয় কথা হ'ল কি, আপুনি বেংগলেই হওক বা অসমৰ বা বেলেগ যিকোনো ৰাজ্যৰ ক্ষেত্ৰত হ'ল, জি এছ টিটোৰ ক্ষেত্ৰত তেওঁলোকে প্ৰত্যক্ষ বিৰোধিতা একো নকৰে। কিয়? কাৰণ তেওঁলোকে এটা শ্বেয়াৰবিলাক, এতিয়া আপুনি চাব ভাৰতবৰ্ষৰ পাঁচখনমান ৰাজ্য, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, কেৰেলা, বেংগল, তেওঁলোকে আজি তিনিদিনমান আগতে যোগেন্দ্ৰ যাদৱৰ এটা আৰ্টিকল ওলাইছিল আমাৰ অসমতো, তাৰ অসমীয়া ট্ৰেঞ্চলেশ্যন ওলাইছে। তেওঁ এটা কথা কৈছে যে অসমৰ কি ভাৰতবৰ্ষৰ পাঁচখনমান ৰাজ্যৰ এনেকুৱা অৱস্থা, বেয়া বিত্তীয়ভাৱে ইমান তেওঁলোকে ভাৰত পোট খাই আছে যে তেওঁলোক যদি সেই অৱস্থাৰ পৰা মুক্তি নাপায় তেনে শ্ৰীলংকাৰ কণ্ডিশ্যনৰ ফালে যাব পাৰে। আৰু ভাৰতবৰ্ষত যেতিয়া আমি জানো যে ফেডাৰেলিজিমৰ কথা এটা আছে যে ষ্টেটবিলাক যদি ভাঙি পৰে তেনেহ'লে কেন্দ্ৰই আৰু ৰক্ষা কৰিব নোৱাৰিব, গতিকে জি এছ টিৰ ক্ষেত্ৰত প্ৰত্যক্ষ বিৰোধিতা অহাটো সেইকাৰণে সম্ভৱ নহয়। দ্বিতীয় কথাটো হ'ল কি, আপুনি জি এছ টি কাউন্সিলত যদি আপুনি দেখা যোৱা যায় যে তেওঁলোকে ষ্টেটৰ যিখিনি শ্বেয়াৰ, সেই শ্বেয়াৰখিনি পোৱাৰ স্বাৰ্থতো বহু ক্ষেত্ৰত কনচেণ্টটো দিব লগা হয়, কাৰণ ষ্টেট শ্বেয়াৰখিনি তেওঁলোকে ৰেগুলাৰলি যদি নাপায়। এতিয়া অসমৰ ক্ষেত্ৰত আমি জানো যে প্ৰত্যেক মাহতে আচলতে অসম চৰকাৰে ঢাল ল'ব লগা হৈছে। কিহৰ কাৰণে ঢাল ল'ব লগা হৈছে? কাৰণ ছেল্ফ চাফিচিয়েঞ্চি ষ্টেটখনৰ নাই। মই দুটা কথা আৰু ইয়াৰ লগত জড়িত ক'ব খুজিছোঁ। দুটা কথাটো এইটোৱে যে ফেডাৰেল কেৰেক্টাৰটো ভাৰতবৰ্ষত লাহে লাহে নোহোৱা হৈ আহিছে, গতিকে সেইটো চেণ্ট্ৰেলি ইম্প'জ বস্তু এটাৰ ক্ষেত্ৰত ষ্টেটবিলাকৰ ভৱিষ্যতক লৈ সেইটো ৰ'লে নাথাকিব। আৰু সেই হিচাপত ৰিজনেল পাৰ্টিবিলাকৰ ক্ষেত্ৰত বা ৰিজনেল ফ'ৰ্চবিলাকৰ ক্ষেত্ৰত যিটো মাত মতাৰ অধিকাৰ আছিল বা তেওঁলোকৰ শক্তিশালী পজিশ্যন এটা আছিল, সেইটো লাহে লাহে দুৰ্বলৈ আহিছে, সেইটো আমি চবেই মানি ল'ব লাগিব। কিন্তু যিটো কথা জয়ন্ত গোস্বামীয়ে কথাটো উনুকাই কৈছে যে মই দুটামান কথাহে ক'ব খুজিছোঁ যে এই 5% যে বাঢ়িছে সৰভোগৰ দৈটো কিবাহৰ লোকেল প্ৰডাক্টবিলাক সেইবিলাক চলাততো আমি খুবেই ভাল কথা, খুব ভাল কথা এইবিলাক। কিন্তু প্ৰি পেকেট যিবিলাক লেভেল ফুড হ'ব, যেনে পনীৰৰ ক্ষেত্ৰত হওক, বাকী যিকোনো প্ৰি পেকেট, আমি যদি চাওঁ যে আমি কাষৰ দোকানখনৰ পৰা বেছিভাগ মানুহে কিন্তু আমি দৈটো সেনেধৰণৰ আমূলৰে দৈটো খাওঁ, বা বেছিভাগ মানুহ অভ্যাস যে প্ৰি পেকেট ফুডবিলাকে খাওঁ। এতিয়া বেছিভাগে মলত যায় বা আমি ঘৰৰ কাষৰ দোকানখনৰ পৰা পেকেট ফুডবিলাকে খাওঁ। গতিকে চৰকাৰে যদি এইটো কয় জানো সৰভোগৰ দৈটোহে আমি গুৱাহাটীত চলাম আৰু তাৰে কাৰণে আমি এনেকুৱা এটা কোম্পেনী ফৰ্মেশ্যন কৰক, তেতিয়া সেই কোম্পেনীটো যদি সৰভোগৰ দৈ আনি গুৱাহাটীত বিক্ৰী কৰা কাৰবাৰটো কৰে 40 লাখ টকা, এনেকৈ অট'মেটিক ক্ৰছ হৈ যাব আৰু 5% টেক্সেশ্যনটো তেতিয়া অট'মেটিক আহিব। কাৰণ সৰভোগৰ মই নিজে জানো যে আমাৰ লগৰ কেইবাজনো গৰু তেওঁলোকে আছে, তেওঁলোকে নিজাকে যিটো দৈটো বিক্ৰী কৰা জেগাটো হৈছে সৰভোগ, তাৰপৰা সেই গুৱাহাটীৰ মাৰ্কেটখন হোৱাটো বৰ সাংঘাটিক ডাঙৰ কথা। মোৰ নিজৰ এলেকাটো হৈছে বজালি এলেকা, বজালি এলেকা আপোনালোকে জানে যে গাখীৰ উৎপাদনত অসমৰ আটাইতকৈ হায়েষ্ট গাখীৰ উৎপাদন হয়। আজি কেইবাদিনো ধৰি এটা ঘটনা ঘটিছে যে গাখীৰ উৎপাদন কৰা গাখীৰ তেওঁলোকে প্ৰডাক্ট কৰি সেইটো বিক্ৰী কৰিব নোৱাৰে, মাৰ্কেটখনে নাপায়। আজিলৈকে সেই বিপণনৰ ব্যৱস্থাটো আজি 6-7 বছৰ ধৰি তাতে এটা ফুড প্ৰচেছিঙৰ কথাও ওলাল, নহ'ল এইটো পনীৰ প্ৰডাকশ্যনৰ কথাটো হ'ল, সেইটোও নহ'ল। গতিকে এইবিলাক মানুহক যদি আপুনি ঠিকে কৈছে বাৰু যে এই লোকেল মানুহবিলাকক উৎসাহ দিয়াৰ কাৰণে আৰু মানে ডাঙৰ ডাঙৰ পুঁজিপতি, কাৰণ বিজেপি দলটো এতিয়া এটা পুঁজিপতি বিৰোধী এটা দল, তেওঁলোকে সমাজবাদত বিশ্বাস কৰে আৰু কেপিটেলিজিমৰ বিৰোধিতা কৰে, গতিকে তেওঁলোকে যিহেতু কেপিটেলিজিমৰ বিৰোধিতা কৰা দল, গতিকে তেওঁলোকে আম্বানী আদানী এইবিলাকক যিহেতু পৰাভূত কৰিব লাগিব, তেওঁলোকক যিহেতু সেই কৰি তেওঁলোকক আৰ্থিকভাৱে দুৰ্বস্থা মানে তেওঁলোকৰ অৱস্থাটো নোহোৱা কৰি লৈ, বেয়া কৰি লৈ আমাৰ সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগ সেইবিলাকৰ বিকাশ কৰাৰ কাৰণে, আৰু আজি 7-8 বছৰ ধৰি ভাৰতবৰ্ষত সেইটো চলি আছে, ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগবিলাক প্ৰথমে তেওঁলোকে শেষ কৰি লৈছে, শেষ কৰি লৈ এতিয়া তেওঁলোকক উৎসাহ দিব আৰু উৎসাহ দি তেওঁলোকৰ শ্ৰীবৃদ্ধি ঘটাব। আমিনুল হক ডাঙৰীয়া যিখিনি কথা শুনিছে যে জনতাৰ বিপৰীতে কাম কৰি আছে নেকি চৰকাৰখন? যেতিয়া 2014 চনত আহিছিলে তেওঁলোকৰ মূল বিষয়ে আছিলে বিশেষকৈ মূল্যবৃদ্ধি, নিবনুৱা সমস্যা আৰু বিশেষকৈ
এই অর্থনৈতিকভাবে আজি যে মুদ্রাস্ফীতি ঘটিছে আজি ডলারত প্রায় 80% পার হয়ে গেছে তেতিয়া মোদী সরকারে বিভিন্ন ভারতবর্ষের বিভিন্ন ডাঙর ডাঙর রেলিবরত কিন্তু সেই সময়ের ইউপিএ সরকার বিশেষকে মনমোহন সিং ডাঙরিয়া সরকারখনকে দোষারোপ করেছিল বিশেষকে মুদ্রাস্ফীতি ডলারের প্রতি ভারতবর্ষের যে মূল্য হারাক তারপর মূল্যবৃদ্ধি আর নিবনুয়া সমস্যা কিন্তু সেই সময়ের যে স্লোগানসমূহ আসে আর আজির দিন আকাশ পাতাল পার্থক্য সম্পূর্ণ অলটাখর মারি দিলে হয়তো ইমতিয়াজ ডাঙরিয়া যিধরণে কৈছে যে হয় তেতিয়া মিছা কথা কৈছিলে নহয় এতিয়া তেওঁলোকে সরকার মাধুমার সদাই আছে আজি মূল্যবৃদ্ধির ক্ষেত্র আজি দুগুণ বৃদ্ধি হয়ে গেল আজি যি সময় প্রত্যেকটা সামগ্রিক আজি সাধারণ জনতায় সাধারণ জনতা আজি বাজার করব নয় আজি গ্যাস সিলিন্ডার যদি 1100 পার করলে আজি পেট্রোল ডিজেলের কথাই নক সেই সময় আজি 5% জিএসটি বড়ার লগে লগে আজি আমি সাধারণতে সাধারণ মানুষ আজি প্রায় 80% অধিক মানুষে বিশেষ পেকেটিং সামগ্রীসমূহ ওপর কিন্তু আজি নির্ভরশীল আজি যদি আমি গুহাটিত থাকি গাখির কিনবলগা হয় কিন্তু এই পূর্বী গাখিরটাই কিনব লাগবে তেতিয়াহলে আমি 5% জিএসটি যেতে বৃদ্ধি পালে স্বাভাবিকভাবে প্রত্যেকটা সামগ্রীর মূল্যবৃদ্ধি হবই ইতিমধ্যে মূল্যবৃদ্ধিত সাধারণ জনতা অতিষ্ঠ হয়ে পড়ছে সেই সময়ত আক 5% জিএসটি শিক্ষণ সামগ্রী সময় 12% জিএসটি আজি ছাত্রছাত্রী সকলে একটা মেপ কিনব যাব তাতেও জিএসটি আজি কাঠ পেন্সিল কিনব যাব কলম কিনব যাব তাতেও জিএসটি বৃদ্ধি ইয়ার জড়িয়ে সাধারণ যিখিনি মানুষ বিশেষকে মধ্যম শ্রেণীর মধ্যবিত্ত শ্রেণীর মানুষ আর দরিদ্র শ্রেণীর মানুষখিনির ওপর সরকারখানে মাধুমার সদাইছে আর অনাগত দিন আজি জিএসটি বড়াইছে আকো ছমাহ পিছত আকো সরকারখানে আকো কর কাটল বড়াব যি ধরনের গতি করেছে আর বিশেষকে সরকার আজি অসম সরকারে যি ধরনের বিভিন্ন হিতাধিকারী স্কিম তেওঁলোকে গ্রহণ করে আছে কিন্তু এপিনে 1,08,000 কোটি টাকার ওপর ঠিক আছে ঋণ লৈছে সেই কারণে সরকারখন পুঁজিপতির স্বার্থত আজি কেবা কেবাজন কেবল এই সরকারের ফলত আজি আদানি 2 নম্বরের ভারতবর্ষ 1 নম্বর ধনী ব্যক্তি হয়েছে আজি মুষ্টিমেয় কেজন ব্যক্তি পুঁজিপতি গোষ্ঠীর ব্যক্তিয়ে আজি সমগ্র ভারতবর্ষর যে সম্পত্তি সম্পদসমূহ কুক্ষিগত করে রাখিছে কিন্তু ইয়ার ফলত সাধারণ যে ক্ষুদ্র ব্যবসায়ী সকল আছিল বা মধ্যম শ্রেণীর ব্যবসায়ী আছিল তেওঁলোকে আটাইতক বেশি ক্ষতিগ্রস্ত শিবপ্রসাদ শর্মা ডাঙরিয়া একাংশ ধনী হয়ে গই আছে আনহাতে সাধারণ জনতার অবস্থা নাইকিয়া হয়েছে ভারতবর্ষ এই ঘটনাটো হয়েছে কি যখন সমাজবাদত বিশ্বাস করে ময়ও একটা সময় সমাজবাদত বিশ্বাস করেছিল এটা কেউ নকরে বিকজ ইট ইজ সামারলি ইউটোপিয়ান এই কাল্পনিক একটা সমাজ ব্যবস্থা কোনো টিকা নাই আমি রিপিটেডলি ওয়ান আফটার এনাদার কান্ট্রি দেখিলো কেন গোটেই ইকোনমি কলাপস করে পেলায় আজি ভেনিজুয়েলাত কি হয়েছে সমাজবাদ করবলে গিয়ে পেলায় ঘটনাটো হয়েছে কি চাও কেজনমান মানুষ ধনী হয়েছে আর কেজনমান মানুষের সাধারণ ঘটনাবিল মানে কারো এগেইনস্ট কোয়া নাই কিছু প্লিজ মানে ঘটনাটো হয়েছে পৃথিবীর কিছু মানুষে কয় যে মাত্র 60 জন মানুষের হাতত গোটেই পৃথিবীর পপুলেশনের মানে গোটেই প্রপার্টি কুক্ষিগত হয়ে আছে আরে সিম্পলি এটা মানুষ জি জিনপিং হ্যাঁ 140-143 কোটি মানুষের সেই হর্তা কর্তা বিধতা হয়ে আছে সেই হর্তা কর্তা বিধতা হয়ে আছে দেই টোটাল ডিক্টেটরশিপ হোয়াট ওয়াজ টেলিং সো এই মানুষজনে আমি যেতালেকে এন্টারপ্রেনিয়রশিপ এজন মানুষে ধীরুভাই আম্বানি 63 বছর জিয়াই থাকলে স্ট্রেস লওঁতে লওঁতে হার্ট শেষ হয়ে গেল এই আদানি কেইবছর জিয়াই থাকিব এজন মানুষে যে এন্টারপ্রেনিয়রশিপ করে কষ্ট করে হাজার মানুষ খুয়াই বুয়াই রাখে টেনশন লয় এই এনেকা ইট ইজ নট এ কেক ওয়াক আজি সেই মানুষবিল যেটা দেউলিয়া হয় আমি যদি চাই থাকো যে পুঁজিপতি হয়েছে উপরতে কেক ওয়াক বলে ভাবো আজিতো এই অনিল আম্বানি অনিল আম্বানি পথর ভিখারী হল আকো এটা রিকুপ করেছে বারো যি কি নহোক এই ধরনের তেওঁলোকে স্ট্রেস লই থাকে তেওঁলোকে প্রত্যেক মানুষে এটা নিজের রোল প্লে করব লাগে সেই রোলটো প্লে করে গতি ধনী মানুষ লাগবই এখন দেশত আজি ওয়ার্ল্ডর বিলিয়নিয়ারর যে মানে ডিস্ট্রিবিউশন আছে প্রায় 700 কিমানজন বিলিয়নিয়ার আছে কেবল ইউএসএত আর প্রায় 200-300 উপর বিলিয়নিয়ার আছে চাইনাত থার্ড নাম্বার হাইয়েস্ট বিলিয়নিয়ার আছে ইন্ডিয়াত 160 অ্যারাউন্ড বিলিয়নার এখন দেশত যিমান বেশি বিলিয়নার থাকিব সেই দেশখন সিমান বেশি বৈভবশালী দেশ হব চাই লোক মই সাইদুল ইসলাম ডাঙরিয়ার কাষলৈ গৈছো সাইদুল ইসলাম ডাঙরিয়া
আপোনাক দুই মিনিট সময় দিছোঁ, অনুষ্ঠানৰ সময়ো শেষ হৈ আহিছে। সাইদুল ইসলাম ডাঙৰীয়া, মূল কথাটো এনেকুৱা যে জি এছ টিৰ যিটো বৃদ্ধি, এই বৃদ্ধিটোৱে মানুহৰ যি সাধাৰণ জীৱন যাপন কৰা মানুহ, এই মানুহৰ ওপৰত প্ৰভাৱ পেলাব, এইটো একেবাৰে নিশ্চিত কথা, প্ৰথম কথা। দ্বিতীয় কথা, সৰভোগৰ দৌল দৈ কথা কিশোৰে কৈছে, আৰু সৰভোগ মই মোৰ যিখন গাঁৱত মই ডাঙৰ হৈছোঁ সেইখন গাঁৱৰ পৰা সৰভোগলৈকে বহুত দূৰ নহয়, মই বহুবাৰ গৈছোঁ বা এতিয়াও সময় পালে যাওঁ। যে সৰভোগৰ দৈ আমি 5% জি এছ টি নলগাকৈ খাবলৈ পাম, জয়ন্তদাই কৈছে, জয়ন্তদাই খুব আৰ্টিকুলেশ্যনটো খুব ভাল কৰে তেওঁ, গতিকে তেওঁ খুব আৰ্টিকুলেটিভ বুলি কৈছে যে 5% জি এছ টি সৰভোগৰ দৈত কেতিয়াও নালাগে। তাৰমানে আমি এটা কথা ধৰি লৈছোঁ যে এটা প্ৰিজুডিচ এটা আমাৰ মনত আছেই যে সৰভোগৰ দৈ কেতিয়াও 40 লাখ টকাৰ ওপৰত গৈ পেলাই এটা ব্যৱসায় কৰিব নোৱাৰে, এই কথাটো আমাৰ মনত এটা প্ৰিজুডিচ এতিয়াও আছেই। এই কথাটো কিন্তু আমি একেলগে বুজি ল'ব লাগিব, মানে আমাৰ গাঁৱে গৈ যিবিলাক ক্ষুদ্ৰ ক্ষুদ্ৰ যিটো আমাৰ উৎপাদনশীলতা আছে, সেইটো যে এটা সময়ত গৈ পেলাই এটা মাৰ্কেট শ্বেপ ল'ব পাৰে, সেইটো সেই কনচেপ্টটো কিন্তু আমাৰ মনত যে নাই, এই কথাটো প্ৰমাণ কৰিছে। দ্বিতীয় কথা, জি এছ টি কাউন্সিলত বিৰোধীয়ে বিৰোধ কৰা নাই, কৰিছেনে কৰা নাই তাক জনাৰ আমাৰ কোনো হাতত উপায় নাই, কিন্তু এটা কথা ঠিক যে জি এছ টি কাউন্সিলত বিৰোধীয়ে বিৰোধ কৰাহেঁতেন, বাকী চৰকাৰে এই জনবিৰোধী সিদ্ধান্তটো নললেহেঁতেন, এই কথাটো ক'ব বিচৰা হৈছে নেকি? যদি ইয়াক জনবিৰোধী বুলি ধৰি লোৱা হৈছে, তেতিয়াহ'লে বিৰোধীয়ে সমৰ্থন কৰিলেও এই জনবিৰোধী নীতিটো চৰকাৰে গ্ৰহণ নকৰাহেঁতেন, মই বেছি ভাল পালোহেঁতেন। আৰু এটা কথা ক'ব আপোনাক, মই খুব ইণ্টাৰেষ্টিং এই কথাটো, সেইকাৰণে মই ক'ব খুজিছোঁ যে অলপ ইকনমিক্সৰ কথা, আৰু ইকনমিক্স টাইমছত প্ৰকাশ পোৱা এটা বাতৰি যে যোৱা 2021 চনত ডিস্পাইট কৰোণা, আপুনি জানি ভাল পাব যে সেইটো সময়ত প্ৰাইচ ইনফ্লেশ্যন অন ফুড আইটেমছ, মানে ফুড ইনফ্লেশ্যনটো আছিল 3.7%, আৰু এইটো এতিয়া গৈ পেলাই এই বছৰত মানে ছেকেণ্ড হাফ অফ 2022, মানে অনাগত এই যিটো ছেকেণ্ড মানে ছয়মাহ আমাৰ শেষ হ'বলৈ বাকী আছে, ইনক্লুডিং জুন জুলাই, আপুনি যদি এই কথাটো লক্ষ্য কৰে ইণ্টাৰেষ্টিংলি, এইটো 9% ওপৰলৈ যাব, গতি কৰাৰ এটা সম্ভাৱনা আছে বুলি এটা ৰিপৰ্ট এটা ওলাইছে। গতিকে এটা এটা কথা মই ক'ব লাগিব, এই বিতৰ্ক বাদ দি পেলাই আপোনাৰ যিহেতু অনুষ্ঠানটোৰ নাম যুক্তি বা যুক্তি হ'ব পাৰে, এটা কথা আমি মানি ল'ব লাগিব যে আমি উই আৰ হেডিং টু এ ভেৰি ভেৰি ইনফ্লেটিভ মানে ইকনমি। আমি এটা কথা মানি ল'ব লাগিব, ইতিমধ্যে পইচাৰ ভেলু এই কথাটো বুজাইছে, আৰু ইকনমিক টাইমছৰ যিটো বাতৰি, এই বাতৰিটোৱে এটা কথা নিশ্চিতভাৱে কৈছে যে বাকী কথা নাজানো, সমুজ্জ্বল মই কিশোৰদাৰ নিচিনা যিবিলাক মানুহে ৰাজনীতি নকৰোঁ, এইবিলাক মানুহৰ যিটো আমাৰ এটা লিমিটেড ইনকাম আছে, আমি বজাৰলৈ গৈ পেলাই মেট মৰা বজাৰ এখন বজাৰ মানে মেট মৰাকে মনা ভৰাই বজাৰ কৰিব পৰা সাহস আমি লৈ পেলাই বজাৰত যাব নোৱাৰোঁ, এই কথাটো একেবাৰে নিশ্চিত, আৰু সেই নিশ্চয়তাটো চাওক। মই আকৌ পুনৰ সেইখিনি কথাই ক'ম যে যদি আমি ৰাইজে, আমি কিন্তু এতিয়া চিন্তা কৰিব লাগিব যে আমি আমাৰ জেপৰ টকাৰে কাৰোবাৰ 10 লাখ টকীয়া ছুট পিন্ধাম, কাৰোবাক হাজাৰ হাজাৰ টকা কোটি টকাৰে আমি ইফালৰ পৰা সিফালে হৰ্চ ট্ৰেডিং কৰিবলৈ দিম, এম এল এ এম পি ট্ৰেডিং কৰিব দিম, আমি নিজেই এখন গাড়ীত আমি পেট্ৰল ভৰাবলৈ আমি চিন্তা কৰোঁ, কিন্তু কোনোবাই আম্বানী আদানীক লৈ 3,000-4,000 কোটি টকীয়া এখন এৰোপ্লেন লৈ কেনে গোটেই বিদেশ ভ্ৰমণ কৰিব, আৰু কোনোবাই হেলিকপ্টাৰেৰে ঘূৰি ফুৰিব, এইবোৰ কথা আমি আমাৰ টকাৰে আমি দিম নে নিদিম, য'ত আমি ইফালে চাউল 1 কেজি কিনিবলৈ আমি চিন্তা কৰিব লগাত পৰিছে, দালি কিনিবলৈ আমাৰ চিন্তা কৰিব লগাত পৰিছে। আৰু এটা কথা সঁচা কথা, কিন্তু আমি কেইদিনমান আগত এটা নিউজ এটা পাইছোঁ, আমি নাভাবোঁ যে সেইবোৰ কথা আমি জানিবই নালাগে, কিয় কাৰণে গম পাইছোঁ নাজানো, হয়তো লিক হৈছে যে ইণ্ডিয়াৰ বহুকেইজন ইকনমিষ্ট বা আই এছ অফিচাৰ্ছবোৰে বিউৰোক্ৰেটছবোৰে হয়তো প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়াক এটা বেলেগ এডভাইচ দিছে যে অতি শীঘ্ৰে ফিজবিলাক বন্ধ কৰিব লাগে, নহ'লে ইণ্ডিয়া ইজ হেডিং টুৱৰ্ডছ এন ইকনমিক মানে শ্ল' ডাউনে নহয় এটা কেটাষ্ট্ৰফিক অৱস্থাত গৈ আছে। আমি তাৰমানে হয় দেশখন কি আমি শ্ৰীলংকা হ'বলৈ আমি গৈ আছোঁ নেকি, আমাৰ ইকনমিৰ অৱস্থা ইমানেই বেয়া নেকি, আৰু যদি নহয় কি 2024 চনত আকৌ হাজাৰ হাজাৰ কোটি টকা খৰচ কৰি কাৰণে আকৌ নিৰ্বাচনী প্ৰচাৰ কৰিবলৈ, আমাৰ পৰা টেক্সেশ্যন বঢ়াই কাৰণে, আমাৰ পৰা টকা লুটি লৈ যায় কাৰণে কোনোবাই ৰজা হোৱা চিন্তা কৰি আছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ জয়ন্ত কুমাৰ গোস্বামী ডাঙৰীয়া, এটা মন্তব্য মাত্ৰ। ভাৰতীয় জনতা পাৰ্টিৰ এইখন চৰকাৰে, কেন্দ্ৰৰ ৰাজ্য চৰকাৰে জনসাধাৰণৰ হৃদয়ৰ কথা বুজে আৰু জনসাধাৰণৰ আশীৰ্বাদ শিৰত লৈ জনসাধাৰণৰ সেৱা
সেৱা কৰি যাব আৰু মই মই অনুষ্ঠানত অংশগ্ৰহণ কৰা আটাইকেইগৰাকী অতিথিক ধন্যবাদ জ্ঞাপন কৰিছো ভাল দিনৰ স্বপ্ন দেখুৱাই বেয়া দিনৰ ইংগিত দিছিল নেকি যিবোৰ কথা আলোচনা হৈছিল যিবোৰ কথা চৰ্চা হৈছিল যিবোৰ কথাক লৈ প্ৰতিক্ৰিয়া হৈছিল সেই বিষয়টোক লৈ আজি আমি আলোচনা কৰিলোঁ অনুষ্ঠান সামৰিছোঁ ধন্যবাদ।